এহাতেরে মই ভগা পদুমেরে পূজা করু সুন্দর মন যায় পরাধীনতার কি করি যে পরাধীনতায় দি গল আমার আধুনিকতার প্রথম হেগলি উন্নতির প্রথম বার হারি হারি চাহ বাগান মোর খারুয়া তেলর ধ্বনি পুরনি রেলর শিলিবুর বুকুর টাওয়ার সংযোগী পকা দলংবুর দলংবুরে যে আমার বারে বারে পুরায় পরাধীন সময়ের কাহিনী যে পরাধীনতায় দি গল আমার উন্নতির বন্ধু আদি পার অত্যাধুনিক ভরাল বজার নদীর পারে পারে গড়ি উঠিব নগরবুর শদিয়ার পরা ধুবুরি লই নৌকা যাত্রা করি বিদেশী শ্রী কব এই দেশ সচাই পুনর দেশ মাজুলী খান রূপহী হব কাজিরঙার গড়বুর সুরক্ষিত হব উফ স্বাধীনতা যদি পালোহেঁতেন দশ বছরের পিছত আমি হয়তো আগুয়াই গলোহেঁতেন পঞ্চাশ বছর এশ বছর হাজার বছর স্বাধীনতা বা পরাধীনতার সীমারেখাই বাক যে স্বাধীনতার বারে বারে খর্ব হয় জাতির অহংকার অধিকার বিচারি যত করব হয় আন্দোলন কলুণ্ঠিত হয় মানবতা রাজনীতির দুর্নীতির লেতেরা খেলা প্রশ্ন হয় পরাধীনতাই শ্রেষ্ঠ আছিল নাকি বারু যার বাবে আমি দেখিল আধুনিকতার নতুন পোহর হৃদয়ত আমার জাগক স্বদেশ প্রীতি জাতীয় প্রেম প্রবাহিত হোক মানবতা জয়যাত্রা আরম্ভ হোক আমার স্বদেশ স্বজাতির জয় আয়োজন আজি মৰাণৰ মাজমজিয়াত উপস্থিত হোৱা দুজনী মহিলা শক্তিৰ প্ৰতীক স্বৰূপ আপোনালোকলৈ বহুত বহুত আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আপোনালোকৰ একতা আমাৰ ক্ষতি মনোভাৱেৰে আপোনালোক আজি ইয়াত গোট খাইছে তাক শ্ৰদ্ধা জনাইছোঁ। প্ৰতিজন আইমাতৃলৈ সেৱা প্ৰাৰ্থনা যাচিছোঁ। কিমান নিৰ্ণয়ৰ পৰা যুঁজি আছোঁ এই গোটেই আইনখনৰ বিৰোধিতা কৰে, গতিকে আপোনালোকক দেখি খুবেই ভাল লাগিছে যে তেওঁলোককো লগ কৰাৰ কথা আছে। গতিকে মই বেছি সময় নলওঁ আপোনালোকৰ মাজত, এটা কথাই ক'ব বিচাৰিম যে অসমে জাতিটো বৰ দেৰিকৈ সাৰ পায়, প্ৰতিটো কথা খুজি খুজি ল'বলগীয়া হয়, প্ৰতিটো অধিকাৰ, গতিকে এই আমাৰ অধিকাৰ সাব্যস্ত কৰাৰ সময় অকণমান জোৰে প্ৰতিবাদৰ জৰিয়তে সকলোবিলাক আমি একগোট হৈ এই আইনখনৰ বিৰোধিতা কৰি যাম। আৰু তাৰ লগতে আমি এটা কথা পাহৰিব নালাগিব, আমি এতিয়া হিন্দু বাংলাদেশী যিবিলাক অনা হ'ব বা এইবিলাক কথা ওলাইছে কাৰ জৰিয়তে সেইটো আমি প্ৰতিবাদ কৰি আছোঁ ঠিকেই, কিন্তু যিসকল ইতিমধ্যে সোমাই আছে মই বাংলাদেশী যিসকল মুছলমান আছে তেওঁলোককো ইয়াৰ পৰা খেদিবৰ কাৰণে আমাৰ যাতে এই জুইবোৰে জ্বলি থাকে, আমাৰ অসমৰ পৰা যেতিয়ালৈকে আমাৰ অসমখন বিদেশী মুক্ত নহয় তেতিয়ালৈকে এই জুইটো জ্বল আপোনালোকে এনেকৈ জ্বলাই ৰাখিব আৰু এই প্ৰতিবাদী কাৰ্যসূচী চলাই ৰাখিব বুলি মই
ভাবিছো আৰু সকলোকে এবাৰ একেলগে আমি যদি জাতীয় সংগীতটো পৰিৱেশন কৰিব পাৰোঁ আমি একেলগে গাই যাম। আজি মই জাতীয় সংগীতটো গাব বিচাৰিছোঁ আপোনালোকৰ লগত, মই বেলেগ গান গাবলৈ অহা নাই। আশা কৰিছোঁ আপোনালোক সকলোৱে জাতীয় সংগীতটো পৰিৱেশন কৰিব আৰু তাৰ জৰিয়তে আমি প্ৰতিবাদী কণ্ঠ ইয়াতে গঢ় দি তুলিম। যোনবোৰ আমাৰ কণ্ঠস্বৰ গৈ পেলাই আমাৰ মুৰব্বী যিবিলাক বহি আছে, যিসকল এলিহুৱা আমাৰ জাতিটোৰ ৰক্ষাৰ কাৰণে যাক আমি নিৰ্বাচন কৰি পঠিয়াইছিলোঁ, তেওঁলোকে যেনেকৈ আমাক উপলুঙা কৰিছে, যেনেকৈ ধেমচালি কৰিছে অসমীয়া জাতিটোক, তাৰ প্ৰতিবাদত জাতীয় সংগীতটো একেলগে গাম বুলি দেখা কৰিছোঁ। আপোনালোক সকলোৱে যদি গাই দিয়ে আমি খুব সুখী হ'ম। চৰকাৰে যিখন আমাৰ 1955 চনৰ যিখন আইন মানে সংশোধনী, সেইখিনি তেওঁলোকে আমাক দাবী দিব বিচাৰিছে। আমি সেইখিনি কেতিয়াও মানি ল'ব নোৱাৰোঁ। আমাৰ ছাত্ৰ সন্থাই একদম এই আইনখনৰ কাৰণে বহুত দিনৰ পৰাই যুঁজি আছে আৰু আমি 1982 এইবোৰতো আমি ইয়াত আন্দোলন হৈছে, তাতো আমি সহযোগ কৰিছোঁ। এতিয়া এই আন্দোলনত এটাই উদ্দেশ্য আছিলে যে আমাৰ দেশৰ পৰা, আমাৰ অসমৰ পৰা বিদেশী খেদা এটা, এইটোৱে আমাৰ উদ্দেশ্য আছিলে। এই উদ্দেশ্যলৈ আমাৰ বহুতো এতিয়া ল'ৰা ছোৱালীয়ে সংগ্ৰাম কৰোঁতে কৰোঁতে বহুতো ল'ৰা ছোৱালী ফুলকমলীয়া ল'ৰা ছোৱালীয়ে নিজৰ জীৱন উচৰ্গা কৰিবলগীয়া হৈছে। আজি এইখিনি আমি কেনেকৈ সহ্য কৰি থাকিম? আমি এই বয়সত আমি আমাৰ ল'ৰা ছোৱালী যদি এনেকুৱা তেওঁলোকে মাৰি থাকিবলৈ হয়, গুলিৰ আগত প্ৰাণ যাবলৈ হয়, তেতিয়াহ'লে আমি কেনেকৈ সহ্য কৰিম? গতিকে আমি কেতিয়াও এই যিখন আইন সংশোধনী আইন এখন তেওঁলোকে চৰকাৰে বাতিল কৰিবই লাগিব আৰু তেওঁলোকে নকৰিলেই নহ'ব। আমি সকলো নাৰী শক্তি সৰুৰ পৰা বুঢ়ালৈকে আমি গোটেইখিনি জাগৃত হৈছোঁ আৰু তেওঁলোকে আমাক মানিবই লাগিব, মানিবই লাগিব। আমি কেতিয়াও নেমানো, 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 নেমানো। জয় আই অসম, জয় আই অসম, জয় আই অসম।